অভিযানক আমি প্ৰত্যাহ্বান জনাওঁ যে মুখ্যমন্ত্ৰী অসমীয়া সংখ্যা ৰাজহুৱা কৰক। একেটা সময়তে তেখেতে কওক যে অসমৰ মিয়া বুলি যিসকলে পৰিচয় দিয়ে তেওঁলোকে অসমীয়া নহয় নেকি, এই কথাটো কওক। যে ফুটপাথত কিবা কৰি খালেও যদি আপোনাৰ প্ৰব্লেম, কৃষি কৰি খালেও যদি আপোনাৰ প্ৰব্লেম, মেডিকেলত ছিট পালেও যদি আপোনাৰ প্ৰব্লেম, অন্য কিবা এটা ভাল কাম কৰিলেও যদি আপোনাৰ প্ৰব্লেম, কোনটো কৰিলে আপোনাৰ প্ৰব্লেম নাই, সেই কথাটো মুখ্যমন্ত্ৰীয়ে ক'ব লাগে। বদরুদ্দিন আজমল আজিলৈকে কি সাম্প্রদায়িক বিষয়বস্তু বিয়পালে, বদরুদ্দিন আজমলে কোনদিনা হিন্দু মুসলমানৰ বিভাজনক লৈ ৰাজনীতি কৰিলে, মুখ্যমন্ত্ৰী ডাঙৰীয়া ৰাজ্যৰ সাংবিধানিক পদত এজন মৰ্যাদা সম্পন্ন ব্যক্তি আৰু তেখেতে সস্তীয়া ৰাজনীতি কৰিবলৈ আৰু ভোট বেংকৰ ৰাজনীতি কৰিবলৈ যি ধৰণৰ তৰল মন্তব্য আৰু সাম্প্ৰদায়িক মন্তব্য তেখেতে টিপ্পনী কৰি আছে, এই অত্যন্ত দুৰ্ভাগ্যজনক। এই প্ৰসংগত আমাৰ দলৰ মাননীয় সভাপতি সাংসদ হজৰত মৌলানা বদৰুদ্দিন আজমল চাহাবে তেখেতে ইতিমধ্যে কেইবাটাও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু আমিও ক'ব বিচাৰোঁ যে মুখ্যমন্ত্ৰী এনেকুৱা এটা গুৰুত্বপূৰ্ণ গাদীত থাকি অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এটি বিভাজনৰ সৃষ্টি কৰা ধৰণৰ যি ধৰণৰ মন্তব্য তেখেতে আগবঢ়াই আছে, আমি তাক তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু ঘৃণা কৰিছোঁ। তেখেতৰ কেৱল সেয়া বক্তব্য নহয়, সেয়া ঘৃণাৰ এটা বহিঃপ্ৰকাশ আৰু প্ৰতিটো শব্দতে তেওঁৰ ঘৃণা মিহলি হৈ আছে আৰু এই ধৰণৰ ঘৃণা বমি কৰাটো অসম ৰাজ্যৰ বাবে আৰু দেশৰ ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক সংবিধানৰ বাবে শুভ লক্ষণ নহয়। দুই নম্বৰ কথাটো হৈছে যে আমি যেতিয়া শপত লৈছিলোঁ মন্ত্ৰী হিচাপে হওক বিধায়ক হিচাপে হওক, তেতিয়া আমি সংবিধানৰ নামত শপত লৈছিলোঁ পক্ষপাত তুষ্টতা নকৰিম, তাৰ শপত লৈছিলোঁ। আজি দেখা গৈছে তাৰ ব্যতিক্ৰম কৰি, তাক বিৰুদ্ধাচৰণ কৰি মুখ্যমন্ত্ৰীয়ে আজি মিয়া জনগোষ্ঠীৰ বিৰুদ্ধে আজি মিয়া ভাৰ্চাছ অসমীয়া কৰিব বিচাৰিছে। আজি মুখ্যমন্ত্ৰীক আমি মুকলিকৈ প্ৰশ্ন কৰিব বিচাৰিছোঁ যে অসমৰ মিয়াসকল অসমীয়া নহয় নেকি? আমি বিশ্বাস কৰোঁ যে অসমৰ মিয়া জনগোষ্ঠী বুলি যিসকলে নিজক পৰিচয় দিয়ে তেওঁলোকেও এজন এজন ভাল অসমীয়া, তেখেতসকলে অসমীয়া জাতিৰ অবিচ্ছেদ্য অংশ আৰু অসমীয়া জাতি আৰু জনগোষ্ঠীক, অসমীয়া জাতিক যদি আগুৱাই লৈ যাব লাগে এই মানুহখিনিক বাদ দি নহয়। আজি অসমীয়া বুলি কোন অংশক মানুহক বুজাব বিচাৰিছে? অসম মিয়াসকল যদি অসমীয়া নহয় তেনেহ'লে কোন? অসমীয়াৰ সংজ্ঞাটো তেনেহ'লে মুখ্যমন্ত্ৰী নিশ্চিতভাৱে ঠিক কৰিছে। আমি দাবী জনাওঁ, আমি প্ৰত্যাহ্বান জনাওঁ যে মুখ্যমন্ত্ৰী অসমীয়াৰ সংজ্ঞা ৰাজহুৱা কৰক। একেটা সময়তে তেখেতে কওক যে অসমৰ মিয়া বুলি যিসকলে পৰিচয় দিয়ে তেওঁলোকে অসমীয়া নহয় নেকি, এই কথাটো কওক। আৰু দুই নম্বৰ কথা, যে ফুটপাথত কিবা কৰি খালেও যদি আপোনাৰ প্ৰব্লেম, কৃষি কৰি খালেও যদি আপোনাৰ প্ৰব্লেম, মেডিকেলত ছিট পালেও যদি আপোনাৰ প্ৰব্লেম, অন্য কিবা এটা ভাল কাম কৰিলেও যদি আপোনাৰ প্ৰব্লেম, কোনটো কৰিলে আপোনাৰ প্ৰব্লেম নাই, সেই কথাটো মুখ্যমন্ত্ৰীয়ে ক'ব লাগে। আজি অসমত অসমৰ আটাইখিনি জনগণ মুখ্যমন্ত্ৰীৰ অধীনস্থ জনগণ নহয় নেকি? অসমৰ কিছু জনগণক কেনেকুৱাকৈ বাদ পেলা, কিছু জনগণক কেনেকুৱাকৈ ঘৃণাৰ সোঁতত উটুৱাই দি অসমৰ সমাজ জীৱনৰ পৰিৱেশ কি কৰিব বিচাৰিছে? এয়া অত্যন্ত দুৰ্ভাগ্যজনক। আৰু মুখ্যমন্ত্ৰীক জনাই দিব বিচাৰিছোঁ যে দেশ বিদেশৰ মিডিয়াই যে অসম ৰাজ্যৰ কথা যে জেনোফোবিয়া হৈ থকা বুলি কয় আৰু মুখ্যমন্ত্ৰীৰ এইবিলাক বক্তব্য হৈছে জেনোফোবিক বক্তব্য আৰু মুখ্যমন্ত্ৰীয়ে এই কথাটো উমঘাম কৰা উচিত। অসমত আজিৰ সময়ত কি প্ৰয়োজন? বাহিৰৰ পৰা আমাৰ ইনভেষ্টমেণ্ট হোৱাৰ প্ৰয়োজন, ইয়াতে শান্তি সম্প্ৰীতি চলি আছে বুলি হোৱাটো প্ৰয়োজন। ইয়াত যদি কনফ্লিক্ট চলি থাকে বাহিৰৰ পৰা, তেখেতৰ ভোট বেংকৰ ৰাজনীতি ঠিকেই চলিব কিন্তু বাহিৰৰ পৰা ইনভেষ্টমেণ্ট, বাহিৰৰ মানুহে আমাক ভালভাৱে নাচাব, অসমখন যেন হিংসাত সদায় চলি থাকে, হিংসাত সদায় জ্বলি থাকে, তেনেকুৱা কথাবিলাকে মানুহে জানিব। আজি যদি এনেকুৱা কথাবিলাক যদি মিডিয়াত ওলাই থাকে, এনেকুৱা ঘৃণাৰ কথাবিলাকে যদি মানুহে জানি থাকে, তেনেহ'লে অসমখনক তেনেকুৱা জনাটো তেনেই স্বাভাৱিক। আজি আমি বিচাৰোঁ যে মুখ্যমন্ত্ৰী এই ধৰণৰ বিভাজনমুখী ৰাজনীতি পৰিহাৰ কৰক আৰু তেখেতে কেৱল আৰু কেৱল ভোট বেংকৰ আৰু সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ যদি এইবিলাক কৰি আছে, এয়া অসমৰ বাবে, অসমীয়া জাতিৰ বাবে অত্যন্ত দুৰ্ভাগ্য আৰু অসমীয়া জাতিৰ বাবে এটি অশনি সংকেত আৰু অসমীয়া জাতিৰ প্ৰতিজন ব্যক্তিয়ে এই কথাটো হৃদয়ংগম কৰা উচিত। বহুতে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছতে এতিয়া শাসকীয় দলত যিসকল বিধায়ক আছে বা মন্ত্ৰী আছে তেওঁলোকে কৈছে যে বিষবাস্প বিয়পোৱাৰ মূল মানুহজন সাম্প্ৰদায়িক ক্ষেত্ৰত বদৰুদ্দিন আজমল। বদৰুদ্দিন আজমল আজিলৈকে কি সাম্প্ৰদায়িক বিষয়বস্তু বিয়পালে? বদৰুদ্দিন আজমলে কোনদিনা হিন্দু মুছলমানৰ বিভাজনক লৈ ৰাজনীতি কৰিলে? বদৰুদ্দিন আজমলে কোনদিনা হিন্দু মানুহক মাৰি কাটি খাব লাগে, তেওঁলোকক উচ্ছেদ কৰিব লাগে, তেওঁলোকক আৰ্থনৈতিকভাৱে তেওঁলোকক বিকল কৰি দিব লাগে, এই ধৰণৰ কোনোবা আহ্বান কেতিয়াবা বদৰুদ্দিন আজমলে দিছিল নেকি? বদৰুদ্দিন আজমলৰ 18 বছৰীয়া ৰাজনৈতিক পৰিক্ৰমাত যদি তেনেকুৱা কোনো আহ্বান পাইছে, আমাক জ্ঞাত কৰিব, আমি বিশ্বাস কৰিম যে বদৰুদ্দিন আজমলে তেনেকুৱা কৰিছে। বদৰুদ্দিন আজমল কৰা নাই, বদৰুদ্দিন আজমল ধৰ্মনিৰপেক্ষ গণতন্ত্ৰৰ পক্ষত এজন সদা আৰু সৰ্বদা লাগি থকা ব্যক্তি। বদৰুদ্দিন আজমল অসমীয়া জাতিৰ পক্ষত, অসমীয়া জাতিক এটি স্বাভিমানী জাতি কৰাৰ পক্ষত সদা আৰু সৰ্বদা মজবুতভাৱে থিয় হৈ আছে আৰু অনাগত সময়তো বদৰুদ্দিন আজমল থাকিব। বদৰুদ্দিন আজমলত কেৱল মুখত দাড়ি আছে আৰু মূৰত টুপি আছে কাৰণে যদি সাম্প্ৰদায়িক বুলি চিহ্নিত কৰিব বিচাৰে, তেওঁলোকৰ চকুৰ চশমাটো বদলোৱাৰ প্ৰয়োজনীয়তা আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।